ৰাইজসকল গুৱাহাটী পালোহি কিন্তু কেছটো হৈছে ইমান ৰোড দিছে আৰু মোৰ গুৱাহাটীখন আজি ৰাতিটো থাকিবলৈ মন গৈছে চাইকেলখন মই চাগে আজি গধূলি উলিয়াম কিন্তু চাইকেল গুৱাহাটীতে চলাম চাগে কাইলৈ মই যাম তো চাই থাকক ব্লগটো ৰুমত আহিছোঁ মোৰ লগৰটো গুৱাহাটী আহি পালোঁ আপোনালোকে গম পাইছে কিন্তু অহাৰ পিছতে ৰুটি বনাব লগাই দিছে ইহঁতি মিক্স ভেজ আৰু ৰুটি খাব হেনো কেছটো কিহৰ কাৰণে জানে যেতিয়া মই ৰুমত আছিলোঁ আগতে যেতিয়া গুৱাহাটীত আছিলোঁ তেতিয়া ইহঁতৰ লগত যেতিয়া আছিলোঁ মই ৰুটিত মানে এক্সপাৰ্ট আছিলোঁ গোল ৰুটি ফুলি যায় আপোনালোকে আগৰ ভিডিঅ'বিলাকত দেখিছে নিশ্চয় হয়নে বাৰু কিন্তু মই বনাই দিম কষ্ট কৰি আহিছোঁ আজি তাৰপিছত ইমানে একে ভোগাইছে ন মই বনাই দিম কিন্তু অকল এটা কণ্ডিশ্যনত ৰাতি যদি ইহঁতি আজি গাহৰিৰ ব্যৱস্থা কৰিব নোৱাৰে তেতিয়াহ'লে দেখা যাব গম পাইছে ন কেছটো পুরা সাইড মারি আছে পুরা মজা সার্ভিসিং হয়েছে মোর ভাইটির ফ্রেন্ড হয় এজন পুরা বনাই দিছে মজাকে মানে সাইকেল এক্সপার্ট হয় আছে আজি মই আজি নহয় কাইলৈ মই গুৱাহাটীৰ পৰা দুধনৈ গৈ আছোঁ ন এখেত যেতিয়াই ঘৰলৈ যায় ন চাইকেল লৈ যায় ইয়াৰ পৰা গোৱালপাৰা গোৱালপাৰা কওঁ ন গোৱালপাৰা দুধনৈতকৈ আকৌ 30 কিলোমিটাৰ বেছি যেতিয়াই যায় ঘৰলৈ গুৱাহাটীৰ পৰা গোৱালপাৰা চাইকেল লৈ যায় য'ত চাওক আপোনালোকে এতিয়া পুৰা চাইকেল মজা পিৰপিনিয়া হৈছে এই মালটো বেয়া হৈছিলে চেঞ্জ কৰাই দিয়া হৈছে ধুনীয়াকৈ চ' অল অ'কে ৰাইট যাব এতিয়া পাৰিমনে কাইলৈ বন্ধু বান্ধৱীসকল প্লেনটো অকণমান চেঞ্জ কৰিছোঁ অকণমান কেছটো কি জানে নাই কাইলৈ মই ঘৰলৈ যোৱা কথা আছিলে চাইকেল চলাই গুৱাহাটীটো দুধনৈ হয়নে কিন্তু মই সেইটো কেনচেল কৰিছোঁ কাৰণ গিয়াৰাপ চাইকেল দোকানখনে মোক ৰাইড এটাত মাতিছে মানে সৰু চাইকেল ৰাইড এটাত ইনভাইট কৰিছে চ' মই ভাবিছোঁ কেলেনো গুৱাহাটী আহিছোঁ আৰু অকণমান যদি ফূৰ্তি তামচা নকৰোঁ কি হ'লনো বাৰু হয় নাই চ' মই দুদিন এদিন পিছুৱাই দিলোঁ মই পৰহিলৈ যাম ঘৰলৈ আৰু মই কাইলৈ চাইকেল ৰাইডত যাম মই গুৱাহাটী গুড মৰ্ণিং ৰাইজসকল ওলাই আহিছোঁ কেঁচা টোপনি ভাঙি পানী খাই কেৱল ওলাই আহিছোঁ পিছে মই গৈ আছোঁ এতিয়া গিয়াৰাপলৈ তাৰপৰা আমাৰ জাৰ্ণিটো ষ্টাৰ্ট হ'ব ৰাইডটো Excuse me? You're there for some time. Yeah, I'm here. Okay, good morning. চবে নিজৰ কামত ব্যস্ত চব পুৰা ড্ৰেছ আপ কৰি ৰেডি হৈছে মই আছোঁ অকল ড্ৰেছ যাৰ নাই মানে চব কটন ড্ৰেছত গৈছোঁ মই বাকী চব ড্ৰেছত গৈ আছে এইবোৰ যিমানবোৰ চাইকেল গৈ আছে ন গোটেইবোৰ স্কটৰ চাইকেল হয় অনলি মোৰখন হৈ আছে ট্ৰেকৰ বাকী চব স্কটৰ হয় গিয়াৰাপ একচুৱেলি স্কটৰ কাৰণে স্পেচিয়েল দোকান হয় শ্ব'ৰুম হয় যদিহে আপোনালোকে স্কটৰ চাইকেল ল'ব বিচাৰে এইখন বেষ্ট দোকান হয় বেষ্ট দোকান বেষ্ট প্ৰাইচ হ'ব চাৰ্ভিচ বেষ্ট আদি উইচ গেম ডু ইউ লাইক চাইক্লিং অৰ ভিডিঅ' গেম চাইক্লিং পবজি ভি খেলতে ফিফটি ফিফটি হে সহি হ্যাঁ ব্যালেন্স বনা কে রাখা চাই হ্যাঁ কি নাই
साइकिल सार्विसिंग कराइछिलुहे गुड़े तो लेतरा हो जाबगे Let's go. Pedal up. Ben. Acha. Do pala ni? Nahi ba. Ekon theli loi jua, ekon. Abhi kar. Khatam nahi hua. Bhumi de sakte ho? 2 minute pehle lag. बस्तुबूर कार गुटे बूर काजीरा बोलो अपने हिरोंडा धरो हो गल सब इतना रिटार्न ने किनो इतना रिटार्न टिकट आसे तो आमा खुनकाले जाऊंगे नले हेतु कैंसिल जाबो वाओ दि वीडियो तो सब रॉ है रियल है एको मेकिंग नाय आमा किदेबा किदेबा वीडियो करिले की होय अपन मान पुश करিবো লাগে एक्टिंग टू जाते बस्तुखिनि अकमान एंटरटेनमेंट आम लै जाबो पारु आपनालोगर जाते भाल होय किन्तु आज भिडियो तो फुल रॉ होय कोनो एक्टिंग करा नाय कतो एक्टिंग हुआ नाय एपिनो पास जस्ट सबे एन्जॉय करि गयसे फुटीटु कारणे साइकेल एखन बहुत दरकार होय बा बेलेक रास्ता आसे बारु किन्तु बर्तमान साइकेल ट्रेन्ड चलि आसे तो सो हेतु कारणे कलो बारु किन्तु साउक जितु बस्तु जुने दिबो पारे हेतु बस्तु तो तपा लो पारि न है ना इतना मजा लगे ना जूता सूता बात दी गॉड दिस इज फन रियली दादा रो मैं जूता सूता बात दी दिलो ना की मजा फोटो एखन क्लिक करिले न मो कले एबार पोलाब लागबो न की कोली आरो कसुन की कोली आरो कसुन खुरा पने पागले ओबो जाबो की कोली तुमा आरो कसुन हैं तो पैसा हां की बोला काटी कुटी दी दो बोल दे हां ओके ओके किमान नेकी आसो ओ कुरा बाद दे आसलते जे खुंबा दिसे एकिनी धन्यवाद हां जा भाई जा जा ए गाड़ी जा चले
কিছুমান মানুহ থাকে রাইজ যিবোৰে একো ভদ্রতার ভাষা বুঝি নাপায়, সিহঁতৰ নিজৰ বস্তু বুলি ভাবে সব এনেকে গাঁৱৰ ভিতৰত। ঠিক তেনেকে বুঢ়াটো মোৰ চাইকেলখন পৰি আছিলে, সো সেইটোৱে ক'লে যে উঠাই থৈ দিয়ক বুলি। জানো কি হৈছে, ৰাতিপুৱাৰ মদ খাই পেলি সব মুভিৰে ভিলেইন থাকে, মোৰ মুভিটো আজি ভিলেইন আহি গৈছে। ৰাইজসকল, ব্লগটো এতিয়া ইয়াতে খতম কৰি দিওঁ নে কিনো? বেটাৰী নাই, বেটাৰী ডেড হৈ গৈছে। জানো মই ৰেকৰ্ডিঙত হৈ আছোঁ নে, মই সেইটো কথাও ইয়েছ ৰেকৰ্ডিং হৈ আছে। চ' থেংক ইউ ফৰ ৱাচিং দ্য ব্লগ, বাই বাই।